নমস্কার, মোৰ নাম ডিম্পিতা স্যার। তুমি কোন ক্লাসত পঢ়া? মই ক্লাস টু। ক্লাস টু পঢ়া? হ্যাঁ। তুমি দৌড়ি খুব ভাল পোৱা নেকি? অ, ভাল পাওঁ। হিমা দাসৰ নিচিনা হ'ব বিচাৰা নেকি? বিচাৰো। তুমি অলিম্পিক খেলিবা নেকি? খেলিম। তুমি কিমান পাক দৌৰা এই ষ্টেডিয়ামত? ছপাক। কাৰ লগত আহা? পাপাৰ লগত। পাপাৰ লগত আহা ষ্টেডিয়ামলৈ? সদায় আহোঁ পাপাৰ লগত দৌৰিবলৈ। হিমা দাসে দৌৰি থাকিলে বিৰাট ভাল লাগে। ভাল লাগে? হিমা দাসৰে ভিডিঅ' চাই থাকোঁ। আৰু ছোৱালীজনী মোৰ, তাই এতিয়া 7 বছৰ হৈছে, তাইৰ নাম ডিম্পিতা আছে। আৰু তাই মানে 4 বছৰ বয়স হৈ আছিলে তেতিয়াৰ পৰা মই মানে তাক ৰাস্তাত দৌৰাওঁ, সৰুকে অলপ অলপকে দৌৰাওঁ আৰু দৌৰে আৰু মৰ্ণিং ৱাক কৰিবলৈ আহোঁতে তেনেকৈ দৌৰোতে দৌৰোতে মই তাই মানে দৌৰা ষ্টেপখিনি কিছুমান চালোঁ আৰু সেই দেখি মানে মই তাক অলপ মানে আগবঢ়াবলৈ চেষ্টা কৰিলোঁ আৰু ষ্টেডিয়ামলৈ লৈ আহোঁ সৰু পথাৰত, তাত দৌৰাওঁ। কিন্তু তাত মানে ষ্টেডিয়ামত 4 পাক 6 পাক লাষ্ট মানে 7 পাকলৈকে দৌৰি দিয়ে, তেতিয়া মই মানে চাইছোঁ তাক দৌৰা পজিশ্যনকেইটা, সেইটোৰ কাৰণে মানে মই তাক এতিয়া দৌৰাই আছোঁ কিমান কি কৰিব পাৰোঁ দৌৰে আৰু কোনোবা ফালে পৰা। এতিয়া ক্লাছ টুত আছে সি, ইংলিছ মিডিয়াম আমাৰ গাঁৱত। লক্ষ্য মানে সিটো এতিয়া মানে টিভি চিভি এইকেইটা চাই চাই পেলাই এইটো হিমা দাস এইখিনি দৌৰিয়ে চাই থাকে সি, প্ৰায় লাভলিনাই মেডেল পোৱাখিনি চাই সি তাৰমানে আৰু মানে আগ্ৰহ হৈ গ'ল সি মানে। এতিয়া মানে আকৌ মানে সি মানে এতিয়া এনেকৈ কৰি দিছে, ৰাতিপুৱা মানে মই উঠিবই লাগিব মৰ্ণিঙত, মানে 3টা বজাত উঠিবই লাগিব, উঠি তাক ফিল্ডলৈ আনিবই লাগিব মানে। সেই তেনেকৈ মানে সি মানে এতিয়া মানে কি ভাবি কি কৰিছে এতিয়া মানে সিটো তাৰ হিচাপততো সি ভাবে যে মই অলিম্পিক খেলিম, কিন্তু মই আকৌ তাক সেই জেগালৈ পোৱাব পাৰিম নাই আকৌ। মোৰ নাম নিপুল দাসা। নিপুল দাসা? হয়। আপুনি তেনেকৈ মানে মই দিন হাজিৰা কৰোঁ, মই পকা মিস্ত্ৰী কৰোঁ। পকা মিস্ত্ৰী মোৰ পৰিয়ালত এতিয়া ছোৱালী এজনী 7 বছৰ, ল'ৰা এটা আছে 2 বছৰ আৰু মোৰ ফেমিলি ৱাইফ আছে, সিমানে আৰু। ভৱিষ্যতে যদি তাই মানে আগবাঢ়িব বিচাৰে চৰকাৰক কিবা অনুৰোধ জনাবা নেকি? সুবিধা চৰকাৰক মোৰ এইটোৱে অনুৰোধ যাতে কিবা ছোৱালীটোক আগবাঢ়িবৰ কাৰণে কিবা যাতে ৰাস্তা দেখুৱাই আৰু মানে আগবঢ়ায় আৰু মানে সহায় সহযোগ কৰে। মইতো তেনেকৈ বিশেষকৈ একো নাজানো লাইনত কোনটো লাইনত কি হয় বা গ'লে কেনেকৈ কি হ'ব, তো সেইখিনি মানে আমাৰ কাৰণে অলপ কঠিন। গতিকে মই মানে এতিয়া আগবঢ়াবলৈ মই মানে কি দৌৰাই আছোঁ, গতিকে কিবা যদি কোনোবা ফালে কিবা লাইন এটা পাই যায় সি নিশ্চয় ভৱিষ্যতত সি দেশৰ কাৰণে